দেওবাৰৰ পৰা ৰাজ্যজুৰি আৰম্ভ হৈছে অসম গণ পৰিষদৰ বুথ সভা। তৃণমূল পৰ্যায়ৰ পৰা দলটোক শক্তিশালী কৰাৰ উদ্দেশ্যে এই পদক্ষেপ গ্ৰহণ কৰিছে অগপয়। বোকাখাট সমষ্টিত আৰম্ভ হোৱা বুথ সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী অতুল বৰাই। পঞ্চায়তৰ অন্তৰ্গত কেইবাটাও ৱাৰ্ডৰ স্থানীয় সমস্যাৰ বুজ লয় মন্ত্ৰীগৰাকীয়ে। সমাগত পঞ্চায়ত নিৰ্বাচনত যাতে আঞ্চলিকতাবাদী ধজ্জা অটুট থাকে তাৰ বাবে সকলোকে সহযোগিতা আগবঢ়োৱাৰো আহ্বান জনায় মন্ত্ৰীগৰাকীয়ে। সমগ্র রাজ্যত আমার দলে পূর্বে লওয়া সিদ্ধান্ত অনুসরি বুথ সম্মিলনবর আরম্ভ হয়েছে। এসপ্তাহ বিভিন্ন ঠাইত বিভিন্ন সময়ত হব। এসপ্তাহের ভিতর আজি বোকাখাট বিধানসভা সমষ্টির মহুমাকি পঞ্চায়েতর এই ওয়ার্ডত বুথ সম্মিলন হয়ে গেছে। মই এই বুথরে এজন ভোটার, আজি বুথর কর্মকর্তাসকলক লগ পাইছো, স্থানীয় এই ওয়ার্ডৰ বাসিন্দাসকলকো লগ পাইছো।